সকলোৰে সিদ্ধান্ত যে আমি জাতীয় সাজপাৰ পিন্ধি আহিব লাগে। কেৱল ৰাজনৈতিক কাৰণত নহয়, এতিয়া ইলেকশ্যন নাই সাজপাৰ পিন্ধিবৰ কাৰণে, গতিকে ইমান চিন্তা কৰিব, এইটো সঁচাসঁচিকৈ দৰকাৰ। আমি আজি পিন্ধি পেলাই আমি নামঘৰলৈ যাওঁতে, আজি কেইদিনমান আগতে ঢেকীয়াখোৱা নামঘৰলৈ যাওঁতে পিন্ধিছোঁ, মইনাপুৰীয়া যাওঁতে নামঘৰলৈ যাওঁতে পিন্ধিছোঁ, আজি কিন্তু আহি পেলাই আমি নিজেও ভাল লাগিছে যে হয় এইটো অসমীয়া জাতীয় সাজপাৰৰ এটা বেলেগ সুকীয়া এটা আমেজ আছে। এই আমেজটো আচলতে সকলোৱে লোৱা নাছিলে। আমি বেছি পশ্চিমীয়া হৈ গৈছিলোঁ, বেছি পাশ্চাত্যমুখী হোৱাৰ কাৰণে এটা ঘূৰাই অনাৰ যিটো ট্ৰেণ্ড, এইটো এটা ভাল, এইটো এটা আমি চাব ভাল, সভাত চাগে আৰু বেছি ভাল লাগিব। আমি এতিয়ালৈকে যোৱা নাই তাত, তাত বেছি আনন্দিত হ'ম আমি এই কথা।